অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইয়ের প্রাণ। সকল দলের বৈঠক সিদ্ধান্ত লব কোন হব ইন্ডিয়া এলায়েন্সের প্রধানমন্ত্রী। সাংবাদিকর প্রশ্নের উত্তর প্রধানমন্ত্রিত্বর সম্পর্ক স্থিতি স্পষ্ট করলে এআইসিসির সভাপতি মল্লিকার্জুন খার্গে। 2004 আর 2014 সনের নির্বাচনের পূর্বেও প্রধানমন্ত্রী প্রার্থী ঘোষণা করা নাছিল বুলি কলে খার্গে। লিডুর অবৈধ কয়লা খনি, তিনি শ্রমিকর করুণ মৃত্যু, মরণকূপত পরিণত হয়েছে লিডুর পাটকাই পাহাড়ত থাকা অবৈধ কয়লা খনি। রেড হোল মাইনিং করে থাকার সময়তে মাটি খহি মৃত্যু তিনি শ্রমিকর, মৃত দুগৰাকী শ্রমিক ঘর মেঘালয়ত, আনগৰাকীর ঘর নেপালত। জিয়া ভরলির বুকুত তেজপুরের বিশ্ববিদ্যালয়ের ছাত্রর হলিল সমাধি, মৃত ছাত্রগী ডিব্রুগড়ের মুলান নগর কনসেং ডক্টর, গরমের পরিত্রাণ বিচারি জিয়া ভরলি নৈত গা ধুবলে গৈছিল বিশ্ববিদ্যালয়ের এদল ছাত্র, নদীত গা ধোয়া অবস্থাতে দ পানিত সুমাই পড়ে ছাত্রজন। অসহনীয় গ্রীষ্ম প্রবাহত রাজ্যত স্থবির স্বাভাবিক জীবন যাত্রা, 64 বছরের ব্যবধানত 40 ডিগ্রি সেলসিয়াস অতিক্রম করে তাপমাত্রায় রসিল অভিলেখ। আজিও পুয়ারে পর ঊর্ধ্বগামী পারাস্তম্ভ, উৎকট গরমের পাছত কাইলে প্রবল ধুমুহা বরষুণের সম্ভাবনা। দিল্লির বিবেক বিহারত মাঝনিশা বিধ্বংসী অগ্নিকাণ্ড, বেবি কেয়ার হাসপাতালত সংঘটিত অগ্নিকাণ্ড, জীবন্তে অগ্নিদগ্ধ হয়ে 7টি নবজাতকর মৃত্যু, অগ্নিদগ্ধ আন 6টি নবজাতক বর্তমানও সংকটজনক অবস্থা চিকিৎসাধীন। অগ্নি নির্বাপক বাহিনীয়ে জুই নির্বাপন করার 12টি নবজাতক সুকলমে উদ্ধার করে, কিন্তু অগ্নিকাণ্ডর কারণ বর্তমানও পোহরলে অহা নাই। গুজরাটের রাজকোটত অগ্নিকাণ্ডত মৃত্যু হওয়া লোকের সংখ্যা 27 বৃদ্ধি, মৃত্যু হওয়া সকলের মাজত আছে 4টাকৈ শিশু। গুজরাটের টিআরপি গেমিং জোনত শনিবার সংঘটিত হয়েছে ঘটনা, সমগ্র ঘটনার তদন্তর এসআইটি গঠন, পুয়াই ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতির বুঝ দলে মুখ্যমন্ত্রী ভূপেন্দ্র ভাই পেটেলে, নিহত সকলের পরিয়াল 4 লাখ টাকার আর্থিক সাহায্য ঘোষণা। মহারাষ্ট্র নাসিকত 26 কোটি টাকা নগদ ধন সহ 90 কোটি টাকার সম্পত্তি জব্দ, আয়কর বিভাগে নাসিকর এখন গহনা বিপণীত অভিযান চলাই জব্দ করে ধন সম্পত্তিখিনি, নীতি বহির্ভূতভাবে ব্যবসায় করে আসছিল সুরানা জুয়েলার্স নামের বিপণীখানে। দেশের 58টা সমষ্টিত শান্তিপূর্ণভাবে সম্পন্ন ষষ্ঠ পর্যায়ের নির্বাচন, দেশজুড়ি ভোটদানের হার 60%, প্রচণ্ড গরমে প্রভাব পেলালে ভোটদান, পশ্চিমবঙ্গত সর্বাধিক 78% ভোটদান। খামিনগাঁওত শিহরণকারী ঘটনা, এগারী মহিলা 7গৰাকী মহিলার গাত ঢালিলে গরম তেল, এগারী মহিলা সংকটজনক অবস্থা জিএমসিএইচলে প্রেরণ, ঘটনার অভিযুক্ত জোনালী কলিতা নামের এগারী মহিলা গ্রেপ্তার। আজি আইপিএলের ফাইনেল, চেন্নাইর এম এ চিদাম্বরম স্টেডিয়ামত কলকাতা নাইট রাইডার্স আর সানরাইজার্স হায়দ্রাবাদের খিতাব জয়ের যুঁজ, তৃতীয়বারের খিতাব জয়ের যুঁজত নামিব কলকাতা নাইট রাইডার্স, দ্বিতীয়বারের চ্যাম্পিয়ন হওয়ার যুঁজিব সানরাইজার্স হায়দ্রাবাদে। অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেট প্রতিটো ঢালাইয়ের প্রাণ। গাঁও শহর জেলার খবরের সঁতে স্টুডিওত মানে পাপড়ি, আর ইতিমধ্যে আমি জানাই গেছো যে লিডুর পাটকাই পাহাড়ত থাকা অবৈধ কয়লা খনির মরণকূপলে পরিণত হয়েছে, রেড হোল মাইনিংয়ের সংঘটিত হয়েছে এক ঘটনা, এক করুণ ঘটনা সংঘটিত হয়েছে, ভূমিস্খলন হওয়ার ফলত 3জনক শ্রমিকর মৃত্যু হয়েছে, জীবন্তে ভূগর্ভস্থ হয়ে মৃত্যু হওয়া 2জন শ্রমিকর ঘর হয়েছে মেঘালয়ত আর এজনের ঘর হয়েছে নেপালত। মৃত মেঘালয় শ্রমিক 2জন হয়েছে জন আর ফিনাল, আনহাতে ভূমিস্খলনের মৃত্যু হয়েছে নেপালের ভোজপুরের ডাবা শেরপা নামের শ্রমিকজন। বরগুলাই নামডাঙর মাজত থাকা টিকক ওয়েস্ট মাইনিংত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা, আন্ডারগ্রাউন্ড মাইনিংয়ের মাঝনিশা কয়লা খননের গৈছিল 4জনক শ্রমিক, ইয়ারে 3জনে খনির ভিতর প্রবেশ করার বিপরীতে এজন বাহিরতে রয়ে আছিল, অবৈধভাবে খনন কার্য চলাই থাকার সময়তে কয়লা খনিটুত সংঘটিত হয়েছে ভয়ঙ্কর ভূমিস্খলন, লগে বন্ধ হয়ে পড়ে কয়লা খনির প্রবেশ পথ, ফলত কয়লা খনিত আবদ্ধ হয়ে মৃত্যুমুখত পড়ে মেঘালয় আর নেপালের শ্রমিক 3জন। এই ভয়ঙ্কর ঘটনার পিছতে আরক্ষী প্রশাসনের লোক উপস্থিত হয়ে উদ্ধার কার্য চলার তদন্ত আরম্ভ করেছে, অবশ্যই এই পর্যন্ত উদ্ধার হওয়া নাই 3 শ্রমিকর মৃতদেহ, আর এই ঘটনা পিছতে এই ঘটনাস্থলী পরিদর্শন করাও দেখবলে পাওয়া গেছে। আর আমি কোথায় যেহেতু অবৈধ পাটকাই পাহাড়ত থাকা এই কয়লা খনি আর অবৈধভাবে কয়লা খনন চলি আছে, নিশার ভাগত চলি আছে, পূর্বতেও হয়, নতুন কথা নয়, পূর্বতেও এনে ধরনের শ্রমিকর মৃত্যু হওয়ার ঘটনা পোহরলে আসছিল, কিন্তু তারপরে যেহেতু এনে ধরনের ঘটনা এনে ধরনের কাণ্ড সংঘটিত হয়ে থাকে, অবৈধভাবে তাত যময়সত খনন কার্য চলি আসে তেনকাতে ভূমিস্খলন হয়, আর এই ভূমিস্খলনের ফলত 3জনক শ্রমিকর মৃত্যু হয়, 2জন ভিতর আছিল, এজন বাহিরত আছিল, ভূগর্ভস্থ হয়ে মৃত্যু হয়েছে, আর পাটকাই পাহাড়ত থাকা অবৈধ কয়লা খনিত এই অঘটনটি সংঘটিত হয়েছে। রীণা আছে আমার সঙ্গে, শেহতীয়া আপডেট জানাব রীণা, শেহতীয়া তথ্য জানিম আপনারপা, আর যেহেতু আমি শ্রমিক 3গৰাকী পরিচয় ইতিমধ্যে দিছো, কোরপ্রি তাত কাম করে আছে, গতি এটা তাত কি চলি আছে, কি হয়ে আছে, এই আটাইখিনি আপডেট খবর আমি জানি।
হয় পাপৰি, যেহেতু যোৱাকালি মাজনিশা লিডুৰ পাটকাই পাৰৰ যি ভয়ংকৰ এক ঘটনা সংঘটিত হৈছে, তিনিজন শ্ৰমিকে যিটো জীৱন্তে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে, উক্ত ঘটনাক লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে, কিয়নো পাটকাই চহৰত যি পাটকাই পাহাৰত, আৰু উল্লেখনীয় বিষয় যিহেতু সেই যি পাহাৰ, সেই পাহাৰত বৰ্তমানে আৰক্ষী প্ৰশাসনে যিহেতু অভিযান অব্যাহত ৰাখিছে, কিয়নো এই যি অবৈধ কয়লা খনন যি কাৰ্য, যি ৰেড হোল মাইনিং, এই ৰেড হোল মাইনিঙৰ যিটো চাৰিজন যি শ্ৰমিক, তেওঁলোকে নিশাৰ ভাগত এই কয়লা খনন কাৰ্য কৰিবলৈ যে তাত প্ৰৱেশ কৰিছিল, কিন্তু চাৰিজনৰে তিনিজনে যিহেতু কয়লা তাত খান্দি আছিল, তাৰে এজনে যিহেতু এই সৰবৰাহ কাৰ্যত বাহিৰত আছিল, কিন্তু সেই বাহিৰত থকা শ্ৰমিকজনৰ সন্মুখতে যিটো তিনিজন শ্ৰমিকে সেই ভূমিস্খলন হয় জীৱন্তে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে, আৰু তাৰ পাছতে দেখা গৈছে যে উক্ত এই ঘটনাক লৈ এতিয়া আৰক্ষী প্ৰশাসনে অভিযান যদিও অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানলৈকে তিনিজন শ্ৰমিকক মৃতদেহ সেই স্থানৰ পৰা উদ্ধাৰ কৰিবলৈ যিহেতু সক্ষম হোৱা নাই, আৰু দেখা গৈছে এই যে ৰেড হোল মাইনিঙৰ যি কাৰ্য, এই কাৰ্যৰ দৈনন্দিন চলি আছে, নিশাৰ ভাগত চলি আছে, আৰু নিশা হ'লে এনেদৰে শ শ শ্ৰমিক এনেদৰে অবৈধ কয়লা খনন কাৰ্যৰ যি ৰেড হোল মাইনিং, সেই মাইনিঙৰ এনেধৰণে গুহাত প্ৰৱেশ কৰে, আৰু তেওঁলোকৰ এই বিষাক্ত গেছ যিটো তাৰ পৰা নিৰ্গত হয়, আৰু সেই নিৰ্গত হোৱা গেছত হয়তো বহু শ শ শ্ৰমিকে এনেদৰে মৃত্যুক সাৱটিবলগীয়া হৈ আহিছিল, কিন্তু বৰ্তমান দেখা গৈছে নিশাৰ ভাগত যি ঘটনা সংঘটিত হৈছে, তিনিজন শ্ৰমিকে মৃত্যুক আঁকোৱালি লৈছে, এই ঘটনাক লৈ এতিয়া এক চাঞ্চল্য যিটো সৃষ্টি হৈছে, কিয়নো এনেদৰে ধাৰাবাহিকভাৱে শ্ৰমিকৰ মৃত্যু যিহেতু সহজে ল'ব পৰা নাই, আৰু আৰক্ষী প্ৰশাসন ইতিমধ্যে তৎপৰ হৈছে, তেওঁলোকে নিজৰ অভিযান অব্যাহত ৰাখিছে, কিন্তু শ্ৰমিক এজনো তেওঁলোকে তাৰ পৰা উদ্ধাৰ কৰিবলৈ বৰ্তমানলৈকে সক্ষম নোহোৱাৰ কথা আমি জানিব পাৰিছোঁ। ৰীণা, ধন্যবাদ জনাইছোঁ। আমি পুনৰ কৈছোঁ, এজন শ্ৰমিকক এতিয়ালৈকে তাৰ পৰা উদ্ধাৰ কৰিব পৰা হোৱা নাই, আৰু ইতিমধ্যে ঘটনা সন্দৰ্ভত ৰীণাই আমাক সকলো শেহতীয়া খবৰ জনালে। ৰাজ্যত ক্ৰমাত ঊৰ্ধগামী হৈছে পাৰাস্তম্ভ। গুৱাহাটীত 64 বছৰৰ পিছত ভংগ হ'ল গৰমৰ অভিলেখ। মে মাহতে গুৱাহাটীত 40 ডিগ্ৰী অতিক্ৰম কৰিলে পাৰাস্তম্ভ। শনিবাৰৰ দিনটোত গুৱাহাটীত সৰ্বোচ্চ তাপমাত্ৰা আছিল 40.3 ডিগ্ৰী চেলচিয়াছ। 1960 চনৰ 1 মে'ৰ দিনাখন তাপমাত্ৰা আছিল 40.3 ডিগ্ৰী চেলচিয়াছ। 1960 চনৰ পিছৰ পৰা ৰাজ্যত 40 ডিগ্ৰী স্পৰ্শ কৰা নাছিল পাৰাস্তম্ভ। 64 বছৰৰ পিছত গুৱাহাটীত পাৰাস্তম্ভ 40 ডিগ্ৰী অতিক্ৰম কৰাত ব্যাহত হৈ পৰে মহানগৰবাসীৰ সাধাৰণ জনজীৱন। কিন্তু আজিৰে পৰা কিছু নিম্নগামী হ'ব পাৰাস্তম্ভ। আজি গুৱাহাটীত সৰ্বোচ্চ এতিয়ালৈকে 37ৰ পৰা 38 ডিগ্ৰী চলি আছে। বৰ্তমান 37 ডিগ্ৰী চেলচিয়াছ, আৰু বিয়লিৰ ভাগলৈ 38 ডিগ্ৰী হোৱাৰ সম্ভাৱনা আছে। গুৱাহাটীৰ লগতে ৰাজ্যৰ প্ৰায় প্ৰতিখন জিলাতে 5ৰ পৰা 7 ডিগ্ৰীলৈ বৃদ্ধি পাইছে পাৰাস্তম্ভ। প্ৰায়বোৰ স্থানতে উৎকট গৰম, আৰ্দ্ৰতা বৃদ্ধি পাইছে। আৰু যদি আমি চাওঁ তেতিয়াহ'লে যিসমূহ বিদ্যালয় আছে, আমি কৈছোঁ যে ৰাজ্যৰ প্ৰতিখন বিদ্যালয়তে এতিয়া 7 বজাৰ পৰা পাঠদানৰ কথা কোৱা হৈছে। এটা নিৰ্ধাৰিত সময়সীমা বান্ধি দিয়া হৈছে প্ৰত্যেকটো শ্ৰেণী অনুযায়ী। লগতে আমি কৈ গৈছোঁ যে তাৰ উপৰিও আৰু কিছু তথ্য আছে। আচলতে ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰাৰ ফলত এই নৱতাপ হৈছে। যি নৱতাপৰ কথা কৈছোঁ, আমি 9 দিন থাকিব, 2 জুনলৈকে থাকিব, অৰ্থাৎ 25 তাৰিখৰ পৰা 2 জুনলৈকে নৱতাপ থাকিব। আমি 25 জুনৰ কথালৈ যেতিয়া গৈছিলোঁ, তেতিয়া আমি কৈ গৈছিলোঁ যে কেনেধৰণে 37, 38 বা 40 ডিগ্ৰী হৈছিলেগৈ, গতিকে কালিৰ দিনটোত 40 ডিগ্ৰী হৈছিলে, গতিকে আজিৰ দিনটোত 37, 38 হ'বগৈ। সেই অনুপাতে ৰোহিণী নক্ষত্ৰত সূৰ্য প্ৰৱেশ কৰাৰ ফলত এইকেইটা দিন নৱতাপ বুলি কোৱা হয়। গতিকে এইখিনি সময় থাকিব, আৰু এক প্ৰকাৰ এয়া জেঠৰ 12 খৰ, গতিকে এইখিনি সময়ত এনেধৰণৰ গৰম থাকিবই, উৎকট গৰম। আৰু তাতোকৈ কথা হৈছে, আচলতে বহু লোকে কয় যে বা বিভিন্ন ঠাইত আমিও যদি নিজেও চাওঁ, তেতিয়াহ'লে গছ গছনি কমি আহিছে, যাৰ ফলত সেই গৰম যি ধৰণে অনুভৱ কৰা যায় বেছি হৈ গৈছে। কাৰণ জিৰণি ল'বলৈ ঠাই নোহোৱা হৈছে, গছ কাটি পেলোৱা হৈছে, গছ কাটি পেলাই তাত অন্য নিৰ্মাণ কাৰ্য চলি আছে, গতিকে গছ কম হৈ আহিছে, বৰষুণো কম হৈ আহিছে। আৰু এতিয়া যদি আমি অন্য কথালৈ আহোঁ, অতি গুৰুত্বপূৰ্ণ দিশটো হৈছে যে পাঠদান, উৎকট গৰমৰ বাবে পাঠদানৰ সময় সলনি কৰা হৈছে। কামৰূপ মেট্ৰ'ত 7:30 বজাৰ পৰা পাঠদান হ'ব। মৰিগাঁৱতো পুৱা 7:30 বজাৰ পৰা পাঠদানৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে। যোৰহাট মাজুলীত পূৰ্বতে কৰা হৈছিলে দুদিনৰ পূৰ্বে। শোণিতপুৰতো উৎকট গৰমৰ বাবে পুৱা 7:30 বজাৰ পৰাই পাঠদান হ'ব। পাঠদানৰ সময় সলনি কৰা হৈছে, 1 বজাৰ লগে লগে বিদ্যালয় ছুটি দিয়া হ'ব এতিয়াৰে পৰা, আৰু যোৰহাটত 8 বজাৰ পৰা পাঠদান হ'ব। গতিকে এইখিনি হৈছে নিৰ্দেশনা। নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে, কাইলৈৰ পৰা এই নিৰ্দেশনা লাগু হ'ব। কাইলৈৰ পৰা যিসকল শিক্ষাৰ্থী, তেওঁলোকে 7:30 বজাৰ পূৰ্বে বিদ্যালয় পাবগৈ লাগিব। 7:30 বজাৰ পৰা তেওঁলোকৰ শ্ৰেণী আৰম্ভ হ'ব, 1 বজাত তেওঁলোকৰ ছুটি হ'ব। আমি পুনৰ কৈছোঁ, গোৱালপাৰাত কিছু আকৌ সলনি, 7 বজাৰ পৰাই পাঠদানৰ কথা কোৱা হৈছে। এনেধৰণে নিৰ্ধাৰিত কিছু সময় দি দিয়া হৈছে, ক'ৰবাত 7:30 বজাত, ক'ৰবাত 7 বজাত আৰু ক'ৰবাত 8 বজাত। গতিকে বিশেষভাৱে যিহেতু প্ৰভাৱান্বিত শিশুসকল হয় বা শিক্ষাৰ্থীসকল হয়, কাৰণ তেওঁলোকে বিদ্যালয়লৈ যায়, তাতে আকৌ বিদ্যুতৰ লুকা ভাকু থাকেই, গতিকে সেই অনুপাতে তেওঁলোকে ভালকৈ ফেন ল'বলৈ নাপায়, আৰু এটা এটা শ্ৰেণীকোঠাত বহু সংখ্যক শিক্ষাৰ্থী থাকে, তেওঁলোকে গৰমত থাকিবলগীয়া হয়, গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি কম সময়তে মানে সোনকালে বিদ্যালয় আৰম্ভ কৰি সোনকালে ছুটি দিয়াৰ ব্যৱস্থা কৰা হৈছে।
সেইটোতো লাগিয়ে আছো আমি, আমাৰ ফেন ক্লাব মই প্ৰত্যেক বছৰে আমি বহুত গছ ৰুওঁ বিভিন্ন জেগাত, আৰু গ্ল'বেল ৱাৰ্মিং এটা হৈছে চব জেগাত, সকলোতে প্ৰভাৱ পৰিছে, অকল ইণ্ডিয়াত বুলি নহয় বেলেগ দেশতো পৰিছে। চ' আমি সজাগ হ'ব লাগিব আৰু প্ৰকৃতিক ভালকৈ জীয়াই ৰাখিব লাগিব, তেতিয়া গোটেই বেলেঞ্চত থাকিব গোটেই ইকোচিষ্টেমটো। চ' সকলোৱে সেইকাৰণে সজাগ হ'বলৈ অনুৰোধ জনাইছোঁ, আৰু গছ গছনিৰ প্ৰতি মৰম সজাগতা সংৰক্ষণ সেইবিলাক কথা গুৰুত্ব দিব লাগিব, সব ঠিক থাকিব। জুবিন গাৰ্গেও তেওঁ কথাখিনি ক'লে প্ৰকৃতি সুৰক্ষাৰ ওপৰত, আৰু প্ৰকৃততে সেয়াই আচলতে মূল কথাটোৱে হৈছে প্ৰকৃতি সুৰক্ষা। গতিকে বৰষুণ কমি আহিছে, গছ গছনি কমি আহিছে, নিৰ্মাণ কাৰ্য চলাই থকা হৈছে, কিন্তু এই গোটেই কথাখিনি সমান্তৰালভাৱে আমি গৰমৰ পৰা ৰক্ষা পৰিব পৰাকৈ দেখুৱাইছোঁ। এতিয়া ঠায়ে ঠায়ে এনেধৰণে দোকান বহিছে। বলেন আছে আমাৰ সৈতে, বলেনে আমাক শেহতীয়া সকলোখিনি জনাব। বলেন, আজিও একেই উৎকট গৰম, আজি 37 ডিগ্ৰী চেলচিয়াছ আজি পাৰাস্তম্ভ গুৱাহাটীত। আপুনি ক'ত ক'ত আছে, ৰাইজে কি ক'ব, বা এই গৰমৰ পৰা ৰক্ষা পাবলৈ কি করা হয়েছে, কি পানীয় সেবন করছে, গোটেইবোৰ কথা সামৰি আপোনাৰ পৰা জানিম। চাওক পাপৰি, যোৱাকালি যি দিনৰ ভাগত যি ধৰণৰ উৎকট গৰম তাৰ তুলনাত কিছু পৰিমাণৰ আজি তাপমাত্ৰা কম যদিও বা দেখিবলৈ পোৱা গৈছে, কিন্তু গৰমে কিন্তু জ্বলাকলা খুৱাইছে সমগ্ৰ ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীত। আৰু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে আজি বন্ধৰ দিনটোত বিশেষভাৱে গুৱাহাটী মহানগৰীৰ ৰাজপথত দেখিবলৈ পোৱা গৈছে তেনেই হেৰেঙা এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে। কাৰণ দেখিব পোৱা গৈছে এই উৎকট গৰমৰ সময়ছোৱাতে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ সৰ্বসাধাৰণ যিসকল লোক দিনৰ দিনটো তেখেতসকলে বিভিন্ন কামৰ সূত্ৰে ওলাই আহে, অত্যন্ত কাম নাথাকিলে সেইসকল লোক কিন্তু আজি গুৱাহাটী মহানগৰীৰ ৰাজপথলৈ ওলাই অহা নাই। কাৰণ গুৱাহাটী মহানগৰীৰ ৰাজপথত এই মুহূৰ্তত যথেষ্টখিনি গৰম আছে, আৰু সেই গৰমৰ কাৰণে দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ এইসমূহ বিপণী বা এইসমূহ প্ৰতিষ্ঠানত বিশেষ ভাৱে দেখিবলৈ পোৱা গৈছে যে ভিৰ পৰিলক্ষিত হৈছে। কাৰণ সকলোৱে নিজৰ তৃষ্ণা দূৰ কৰিবলৈ সকলোৱে এই মুহূৰ্তত কুঁহিয়াৰৰ ৰস, কোনোবাই ডাবৰ পানী এই ধৰণৰ সেৱন কৰিছে। যথেষ্টখিনি গৰম পৰিছে গুৱাহাটী মহানগৰীত, আৰু গুৱাহাটী মহানগৰীত এই পৰিৱেশক লৈ বহুতেই ক'ব বিচাৰে যে অনাগত দিনত আচলতে কিদৰে ইয়াৰ লগত মোকাবিলা কৰিব সেই কথাখিনি ক'ব বিচাৰে। প্লেণ্টেশ্যনৰ বাহিৰে বেলেগ উপায় নাই আৰু, হয় প্লেণ্টেশ্যন নিমিত্ত আমি তাকে কি কৰি আহিলোঁ, বেটাৰ ড্ৰয়িং কম্পিটিশ্যন আছে, প্লেণ্টেশ্যনে একমাত্ৰ উপায়, ডিফৰেষ্টেশ্যন ৰোধ কৰিব লাগিব, তাৰ কুঁহিয়াৰৰ ৰস ল'ব লাগিব। হয় হয়, এই বিশ্বজুৰি গ্ৰীষ্ম প্ৰবাহৰ সময়ত গুৱাহাটী মহানগৰীতো অসম্ভৱ গ্ৰীষ্ম প্ৰবাহ উঠিছে, তাৰ কাৰণে কুঁহিয়াৰ ৰস এটা সুপাদেয় খাদ্য, তাৰ পৰা সকাহ পাবৰ কাৰণে কুঁহিয়াৰ ৰস ল'বলৈ আহিছোঁ। চাওঁ যে ইফানে উৎকট গৰম আৰু আনফালে দেখিবলৈ পোৱা গৈছে যে লোড শ্বেডিং, আৰু সেয়াও আচলতে জনতা মোৰ মাথা মাৰ পৰিছে, নহয় জানো? হয় হয়, সেইটোতো হ'বই, লোডশ্বেডিংটো হ'বই আৰু বেছি হ'ব পাৰে কেতিয়াবা। কাৰণ আমি মই নিজেই পাৱাৰ বিভাগত কাম কৰোঁ, পাৱাৰৰ আমাৰ ছাপ্লাই অনুযায়ী এই সময়ত ডিমাণ্ড বহুত বেছি হৈছে, এই ডিমাণ্ড সমগ্ৰ ভাৰতবৰ্ষ জুৰি যিটো গ্ৰীষ্ম প্ৰবাহ হৈছে পাৱাৰৰ ডিমাণ্ড বহুত বেছি হৈছে, গতিকে সেইটো জোৰা মৰা অলপ কঠিন, অলপ লোডশ্বেডিংটো হ'বই। আমাৰ পিক আৱাৰৰ যিটো বিদ্যুতৰ চাহিদা তাৰ তুলনাত যোগান, তাৰ তুলনাত চাহিদা যথেষ্টখিনি বৃদ্ধি হৈছে, নহয় জানো? হয় হয়, চাহিদা আমি জনামতে সমগ্ৰ ভাৰতবৰ্ষত 2,40,000 মেগাৱাট চাহিদা পিক আৱাৰত, সেই অনুপাতে যোৰা মাৰিবলৈ কিছু অসুবিধা হয় আমাৰ জেনেৰেশ্যন অনুযায়ী, গতিকে লোডশ্বেডিংটো অৱশ্যম্ভাৱী হ'বই, নিশ্চয়কৈ সেয়া আচলতে ভৱিষ্যতো হ'ব বুলি তেখেতে দাবী কৰিছে। আৰু গতিকে এই ধৰণে দেখিবলৈ পোৱা গৈছে বাপৰি যে গুৱাহাটী মহানগৰীৰ সামগ্ৰিক আমি যদি দৃশ্যাংশ দেখিবলৈ পাইছোঁ, তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে তেনেই আচলতে জনতাৰ আজি ৰাজপথত সমাগম দেখিবলৈ পোৱা গৈছে, কম দেখিবলৈ পোৱা গৈছে। আৰু কালিৰ দিনটোতো আমি কম দেখিছিলোঁ, ধন্যবাদ জনাইছোঁ বলেন ভট্টাচাৰ্য। কালিৰ দিনটোত একেবাৰে ৰাজপথত কোনো লোকেই নাছিলে, কোনো ভিৰ ভাৰ নাছিলে, আচলতে 40 ডিগ্ৰী চেলচিয়াছ হৈছিলগৈ গৰম। তাৰ মাজতে কিন্তু এতিয়া ডাবৰ ব্যৱসায়ীসকল বা যিসকল ঠাণ্ডা পানীয় ব্যৱসায়ীসকল, জুচৰ দোকানসমূহ, এইসমূহ ব্যৱসায় ঠিকেই চলিছে, পানীৰ বটল লৈ তেওঁলোকে অতি কষ্টৰ মাজেৰে নিজৰ তেওঁলোকে ব্যৱসায় চলাই গৈছে, সাধাৰণ ৰাইজৰ বাবেও যথেষ্টখিনি সুবিধা হৈছে সেই অনুপাতে। কিন্তু পুনৰ কৈছোঁ যে শিক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে পাঠদানৰ সময় সাল সলনি কৰা হৈছে। আৰু খবৰ অব্যাহত ৰাখিম সময় বিৰতি। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।
Strong মানে might and steel. Correct. Creative সৃষ্টি নহয়। প্রচণ্ড গরমে ধহিছে মহানগরবাসীক। আমি কৈছোঁৱেই যে আজিৰ দিনটো কালিৰ দিনটো 40 ডিগ্ৰী চেলচিয়াছ স্পৰ্শ কৰিছিল আৰু আজি 37 পৰা 38 ডিগ্ৰী চেলচিয়াছ। আৰু এই গোটেই পৰিৱেশটোৰ পৰা কিছু আঁতৰি কিছু লোকে কিছু একাংশ লোকে ঢাপলি মেলিছে প্ৰকৃতিৰ মাজলৈ। ডিমৰীয়া খেত্ৰী টেঘেৰীয়া জলপ্ৰপাতত দেখা গৈছে অসংখ্য লোকৰ ভিৰ। জলপ্ৰপাতৰ পানীত গা ধুই শৰীৰ শীতল কৰিছে একাংশ লোকে। পাহাৰৰ পৰা নামি অহা নিজৰাৰ চেঁচা পানীৰে গা ধোৱাৰ লগতে লগে ভাগে এসাঁজো খালে সকলোৱে মিলি। গৰমৰ প্ৰকোপ বৃদ্ধি হোৱাৰ লগে লগে এতিয়া টেঘেৰীয়া জলপ্ৰপাতস্থলীত বহু লোকে ভিৰ কৰিছে। মৌচুম বৈশ্যৰ প্ৰতিবেদন আগবঢ়াওঁ। উৎকট গৰমে দহিছে ৰাজ্য। মই বৰ্তমান উপস্থিত আছোঁ খেত্ৰীৰ টেঘেৰীয়াত আৰু টেঘেৰীয়া জলপ্ৰপাতত এতিয়া ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ যুৱক যুৱতী তথা ৰাইজৰ, কিয়নো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আচলতে এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে এতিয়া টেঘেৰীয়াত। আৰু জলপ্ৰপাতত এনেদৰে বিভিন্ন লোকে বিভিন্ন স্থানৰ পৰা আহি এনেদৰে জলপ্ৰপাতত গা ধুইছে আৰু যি ক'ব লাগিব তেওঁলোকে নিজে খাদ্য প্ৰস্তুত কৰিছে বা আহাৰ বনাইছে আৰু বনাই তেনেদৰে আচলতে এক উদযাপন কৰিছে। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আচলতে এনেদৰে ভিন্ন স্থানৰ পৰা লোকসকল আহি ইয়াত টেঘেৰীয়াত সমবেত হোৱা দেখা পোৱা গৈছে। কাহাঁ চে আহে আপোনালোক? আসাম ডন বস্কো ইউনিভাৰ্চিটি চে। গৰমী কিছ হে? গৰমী কিছ হে? यहाँ का वेदर असम बहुत ही गर्मी है लेकिन यहाँ बहुत ही क्या ठंडा है। लिटिल बिट कूलर हियर एज कंपेयर टू सोनापुर। कैसा लग रहा है यहाँ? अच्छा है पर पानी अच्छा नहीं है। द वाटर इज लिटिल बिट डर्टी नो सो दैट्स इट। द वेदर इज गुड एंड द ट्रीज आल्सो ओवरऑल इज गुड ओनली। হয়, নিশ্চয়কৈ ক'ব লাগিব যে পূৰ্বৰ তুলনাত যি টেঘেৰীয়া জলপ্ৰপাতৰ যি পানী বৈ অহা পানী আছিলে সেই পানীৰ পৰিমাণ কমিছে আৰু পানী কিছু দূষিত হোৱা কথা উল্লেখ কৰিছে। আৰু নিশ্চয়কৈ ক'ব লাগিব যে তেওঁলোকে আচলতে সোণাপুৰ ডনবস্কৰ পৰা আহিছে আৰু ভিন্ন স্থানৰ পৰা লোকসকল আহিছে। আমি অন্য কিছু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, ক'ৰ পৰা আহিছে আপোনালোক? কেতিয়াৰ পৰা আহিছোঁ? কেনেকুৱা লাগিছে? ভাল ভাল, ধুনীয়া ধুনীয়া, খুব গৰম, গৰমৰ কাৰণে ভাল লাগিছে। সেইটো কাৰণে আহিছোঁ আৰু ঠাণ্ডা হ'ল, ঠাণ্ডা হ'ল, ঠাণ্ডা পাইছোঁ। মানুহখিনি যথেষ্ট আহিছে, ভাল। হয়, নিশ্চয়কৈ এনেদৰে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আচলতে টেঘেৰীয়াত আহি উপস্থিত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ যুৱক যুৱতী তথা ছাত্ৰ ছাত্ৰীসকলো অহা পৰিলক্ষিত হৈছে এই টেঘেৰীয়া জলপ্ৰপাতত। আৰু ইফালে এই উৎকট গৰমৰ পৰা কাইলৈহে কিছু সকাহ পাব ৰাজ্যবাসী, কিয়নো কাইলৈ ৰাজ্যত 50 পৰা 60 কিলোমিটাৰ বেগত বতাহ আৰু বৰষুণ হ'ব। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰবল ধুমুহা বৰষুণৰো সম্ভাৱনাৰ কথা উল্লেখ কৰিছে। গতিকে প্ৰবল বতাহ ধুমুহাৰ বৰষুণৰ সম্ভাৱনাৰ প্ৰতি লক্ষ্য ৰাখি ৰেড এলাৰ্ট জাৰি কৰা হৈছে। উল্লেখযোগ্য যে বংগোপসাগৰত ৰিমল ঘূৰ্ণীবতাহৰ প্ৰভাৱ পৰিব অসম তথা উত্তৰ পূবত। পশ্চিমবংগত আৰম্ভ হৈছে ধুমুহা বৰষুণ, আজি নিশাৰ ভাগত অসমত প্ৰৱেশ কৰিব ঘূৰ্ণীবতাহ ৰিমলে। গতিকে কিছু কাইলৈ সকাহ পোৱাৰ সম্ভাৱনা আছে। ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰ পৰা বিদায় লৈছো। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কারেক্ট। প্রশান্ত।